ভালেই লাগিলে আৰু এটো ওয়ান ডে পসিবল হয় মই আৰু আপোনালোকেও আহি পেলাই চাব পাৰে কৰি থেংক ইউ মোৰ নাম মিতালী ৰাজপেকা ৰাজখোৱা আজি ইয়াত ক্লাছটো কৰি ভাল লাগিলে ওৱান ডে পচিবল হয় আহিব আপোনালোকৰ গুৰুলৈ নমস্কাৰ মোৰ নাম জিতা ডেকা মই মৰিগাঁৱৰ পৰা আহিছোঁ বেছিকৈ ক্লাছটো এদিনত পচিবল হয় শিকাটো কেনেকুৱা লাগিছে ভালেই লাগিছে নমস্কাৰ মোৰ নাম নিবেদিতা দে মই লংকাৰ পৰা আহিছোঁ আৰু বেছিক কেক ক্লাছটো কৰি বহুত ভাল লাগিছে আৰু এদিনতে কেকটো শিকা পচিবল হয় নমস্কাৰ মোৰ নাম সুনমৰতা দাস ক্লাছটো কৰি খুব ভাল লাগিছে আৰু এদিনতে ক্লাছটো পচিবল হয় নমস্কাৰ মই মৰিগাঁৱৰ পৰা আহিছোঁ মোৰ নাম অংকিতা ডেকা ক্লাছটো কৰি বহুত ভালেই লাগিলে আৰু এদিনতে এই ক্লাছটো পচিবল হয় তো আপোনালোকে যোনে যোনে আহিবলৈ বিচাৰে আহিব পাৰিব নমস্কাৰ মোৰ নাম শ্ৰী জিন্মী বৰা মই বেছি ক্লাছটো কৰি পেলাই বহুত ভাল লাগিছে মেমে বহুত ভালদৰে শিকাইছে আৰু এদিনতো এই ক্লাছটো সম্ভৱ নমস্কাৰ মোৰ নাম নমিতা মজুমদাৰ বেছিক ক্লাছ কৰি খুবেই ভাল লাগিলে আপোনালোকে আগ্ৰহী হ'লে আহিব লাগে নমস্কাৰ মোৰ নাম পল্লৱী দদৈ মই নগাঁৱৰে হয় ব্ৰহ্মপুৰৰ পৰা আহিছোঁ আজি ক্লাছটো কৰি ভাল লাগিল আৰু আমি আজি এটা ক্লাছতে কমেও 7টা আইটেমৰ ডিজাইনৰ কেক আমি শিকিবলৈ পালোঁ চ' আপোনালোকেও আহিব আৰু শিকিব পাৰে অলপো মানে আপোনালোকৰ ক্ষতি নহয় নমস্কাৰ থেংক ইউ এটা কেক বেকিং ক্লাছ হৈ গ'ল আপোনালোকে চাব পাৰিব চবেই কেক দিলো ভগোৱাত ব্যস্ত হৈ আছে চবেই কেক ভগাই আছে চ' আপোনালোকে যদি ইণ্টাৰেষ্টেড হয় নগাঁৱত ক্লাছ কৰাৰ কাৰণে আহিব পাৰে মোৰ পেজ আছে এইটো চুমি বেকাৰী চ' আপোনালোকে আহিলে মোক কণ্টেক্ট কৰিব পাৰে মোৰ কণ্টেক্ট নম্বৰ পেজত দিয়া আছে থেংক ইউ